Hello friends, স্বাগতম জনাইছো পুনৰবাৰ চেনেলটিৰ অন্য এক ভিডিঅ'লৈ। তো বন্ধু-বান্ধৱীসকল ইন্টেলিজেন্স ব্যুৰৰ ফালৰ পৰা কিছু পদ মুকলি কৰি দিছে। তো কিমানটা পদ মুকলি কৰি দিছে আৰু কি পদ মুকলি কৰি দিছে সবিশেষ জানিবলৈ পাৰিব ভিডিঅ'টো শেষলৈকে চাব। বন্ধু-বান্ধৱীসকল এইখিনিতে কয় যে যদি আপোনালোকে চেনেলটিলৈ প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে প্লিজ এই চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব। লগত থকা যিটো বেল আইকন সেইটো ক্লিক কৰি ৰাখিব যেতিয়া মই এনেধৰণৰ চাকৰি ৰিলেটেড ভিডিঅ'সমূহ আপলোড হৈ থাকে ভিডিঅ'সমূহ আপোনালোকে পোনপ্ৰথমে পাব পাৰে। সো ফ্ৰেন্ডছ আইবি তৰফৰ পৰা ইয়াতে SA তথা সিকিউৰিটি এসিস্টেন্ট আৰু MT তথা মটৰ ট্ৰান্সপৰ্ট আৰু MTS তথা মাল্টিটাস্কিং ষ্টাফ জেনেৰেলৰ কাৰণে পদসমূহ মুকলি কৰি দিছে। তো ইয়াতে চাব পাৰে যে কেটেগৰী ৱাইজ একমুভ ভাগ কৰি দিয়া হৈছে। ইয়াত আগৰতলাৰ কাৰণে S আৰু MT কাৰণে টোটেল 6টা দিছে আৰু ইয়াতে MTS জেনেৰেলৰ কাৰণে এটা পোষ্ট দিছে। তাৰপিছতে আহমেদাবাদৰ কাৰণে চাব পাৰে যে S আৰু MT কাৰণে টোটেল 9টা পদ দিয়া হৈছে আৰু MTS জেনেৰেলৰ কাৰণে টোটেল 14টা পোষ্ট মুকলি কৰি দিছে। ইয়াতে চাব পাৰে আইজলৰ কাৰণে ইয়াতে আপোনালোকৰ S আৰু MT কাৰণে 3টা পদ মুকলি কৰি দিছে আৰু MTS জেনেৰেলৰ কাৰণে 6টা পদ মুকলি কৰি দিছে। তাৰ পিছত অমৃতসৰৰ কাৰণে ইয়াতে SAMT কাৰণে 3টা পদ মুকলি কৰি দিছে। MTS জেনেৰেলৰ কাৰণে 2টা পদ মুকলি কৰি দিছে। তো তাৰপিছত বাংগালুৰু ইয়াতে SAMT কাৰণে 8টা পদ মুকলি কৰি দিছে। MTS জেনেৰেলৰ কাৰণে 14টা পদ মুকলি কৰি দিছে। তাৰপিছতে চাব পাৰে যে ভোপালৰ কাৰণে ইয়াতে SAMT কাৰণে 11টা পদ মুকলি কৰি দিছে। MTS আৰু জেনেৰেলৰ কাৰণে ইয়াতে 5টা পদ মুকলি কৰি দিছে। তাৰপিছতে চাব পাৰে যে ভুৱনেশ্বৰৰ কাৰণে SAMT কাৰণে 9টা পদ মুকলি কৰি দিছে। MTS জেনেৰেলৰ কাৰণে নীল দিয়া হৈছে। তাৰপিছত চণ্ডীগড়ৰ কাৰণে ইয়াতে SAMT কাৰণে 9টা পদ মুকলি কৰি দিছে। তাৰপিছত MTS আৰু জেনেৰেলৰ কাৰণে ইয়াতে আপোনালোকৰ 7টা পদ মুকলি কৰি দিছে। তো তাৰপিছত চেন্নাই ইয়াতে চাব পাৰে যে SAMT কাৰণে 9টা পদ মুকলি কৰি দিছে। MTS জেনেৰেলৰ কাৰণে 14টা পদ মুকলি কৰি দিছে। তো তাৰপিছত ইয়াতে দেহৰাদুনৰ কাৰণে চাব পাৰে যে SAMT কাৰণে 7টা পদ মুকলি কৰি দিছে। MTS জেনেৰেলৰ কাৰণে 2টা পদ মুকলি কৰি দিছে। তো তাৰপিছতে দিল্লীৰ কাৰণে ইয়াতে চাব পাৰে যে আপোনালোকে MTSৰ কাৰণে ইয়াতে 98 দিয়া হৈছে আৰু SAMTৰ কাৰণে 93টা পদ মুকলি কৰি দিছে। তো তাৰপিছতে আপোনালোকে গেংটকৰ কাৰণে চাব পাৰে যে ইয়াতে গেংটকৰ কাৰণে ইয়াতে SAMTৰ কাৰণে 5 দিয়া হৈছে গেংটকৰ কাৰণে। তো তাৰপিছতে MTS জেনেৰেলৰ কাৰণে 6 দিয়া হৈছে পোষ্টৰ সংখ্যা। তাৰপিছত গুৱাহাটীৰ কাৰণে ইয়াতে SAMTৰ কাৰণে 10 দিয়া হৈছে আৰু MTS জেনেৰেলৰ কাৰণে ইয়াতে নীল দিয়া হৈছে। তাৰপিছতে হায়দৰাবাদৰ কাৰণে SAMTৰ কাৰণে 7টা পদ মুকলি কৰি দিছে। MTS জেনেৰেলৰ কাৰণে ইয়াতে 10টা পদ মুকলি কৰি দিছে। তাৰপিছত ইয়াতে ইম্ফলৰ কাৰণে SAMTৰ কাৰণে 3টা পদ মুকলি কৰি দিছে। MTS জেনেৰেলৰ কাৰণে 7টা পদ মুকলি কৰি দিছে। তাৰপিছতে ইয়াতে 16 নম্বৰত চাব পাৰে যে ইটানগৰৰ কাৰণে SAMTৰ কাৰণে 13টা পদ মুকলি কৰি দিছে। MTS জেনেৰেলৰ কাৰণে 9টা পদ মুকলি কৰি দিছে। তাৰপিছত জয়পুৰৰ কাৰণে S আৰু MTৰ কাৰণে 13টা পদ মুকলি কৰি দিছে আৰু ইয়াতে MTS জেনেৰেলৰ কাৰণে 7টা পদ মুকলি কৰি দিছে। তাৰপিছত জম্মুৰ কাৰণে ইয়াতে চাব পাৰে যে SAMTৰ কাৰণে 5টা পদ মুকলি কৰি দিছে আৰু MTSৰ কাৰণে 6টা পদ মুকলি কৰি দিছে। তো বন্ধু-বান্ধৱীসকল এনেকৈ আপোনালোকে এইসমূহ চাই কৰি ল'ব পাৰে ক'ত কিমানটা পষ্ট মুকলি কৰি দিছে। তো তাৰপিছত চাব পাৰে যে ইয়াতে আপোনালোকে শ্বিলং দিয়া হৈছে। শ্বিলঙৰ S আৰু MTৰ কাৰণে ইয়াতে 8টা পদ মুকলি কৰি দিছে আৰু MTSৰ কাৰণে নীল দিয়া হৈছে। তাৰপিছত চিমলাৰ কাৰণে ইয়াতে S আৰু MTৰ কাৰণে 2টা পদ মুকলি কৰি দিছে আৰু ইয়াতে MTSৰ কাৰণে 6টা পদ মুকলি কৰি দিছে। তো তাৰপিছত শিলিগুৰিৰ কাৰণে SAMTৰ কাৰণে 2টা পদ আৰু MTSৰ কাৰণে নীল দিয়া হৈছে। তাৰপিছতে শ্ৰীনগৰৰ কাৰণে SAMTৰ কাৰণে ইয়াতে আপোনালোকৰ 8টা পদ মুকলি কৰি দিছে আৰু ইয়াতে আপোনালোকৰ MTSৰ কাৰণে 8টা পদ মুকলি কৰি দিছে। তাৰপিছত ত্ৰিবেন্দ্ৰমৰ কাৰণে SAMTৰ কাৰণে 10টা পদ মুকলি কৰি দিছে আৰু MTSৰ কাৰণে ইয়াতে 12টা পদ মুকলি কৰি দিছে। তাৰপিছত বাৰাণসীৰ কাৰণে SAMTৰ কাৰণে 8টা পদ মুকলি কৰি দিছে। MTSৰ কাৰণে তাৰপিছত 8টা পদ মুকলি কৰি দিছে ইয়াতে। তো তাৰপিছত ইয়াতে বিজয়ৱাড়াৰ কাৰণে SAMTৰ কাৰণে 8টা পদ মুকলি কৰি দিছে আৰু MTSৰ কাৰণে 10টা পদ মুকলি কৰি দিছে। ইয়াতে গ্ৰেণ্ড টোটেল দিয়া হৈছে বন্ধু-বান্ধৱীসকল। এইখিনি আপোনালোকে ভালকৈ চাই কৰি লওক। ইয়াতে গ্ৰেণ্ড টোটেল ইয়াতে চাব গ'লে SA তথা ইয়াতে সিকিউৰিটি এসিস্টেন্ট আৰু MT মটৰ ট্ৰান্সপৰ্টৰ কাৰণে টোটেল 362টা পদ মুকলি কৰি দিছে আৰু MTS তথা ইয়াতে মাল্টিটাস্কিং ষ্টাফ জেনেৰেলৰ কাৰণে 315টা পদ মুকলি কৰি দিছে। তো বন্ধু-বান্ধৱীসকল যথেষ্ট ভালেখিনি পদ মুকলি কৰি দিছে। যদিহে আপোনালোকৰ যোগ্যতা আছে বা আপোনালোকে এলিজিবল পদ কেতিয়াবা এপ্লাই কৰি ল'বলৈ পাৰিব। যথেষ্ট ভালেখিনি পদ মুকলি কৰি দিছে। সো ফ্ৰেন্ডছ যদিহে আপোনালোকে পদ কেইটাত এপ্লাই কৰিব বিচাৰে তেন্তে ইয়াতে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন ক্লাছ 10 পাছ কৰা হ'বলৈ লাগিব। যদিহে আপোনালোকে মেট্ৰিক পাছ কৰি থৈছে পদ কেইটাৰ বাবে এলিজিবল হ'ব। ইয়াতে যদিহে আপোনালোকে MTS তথা মাল্টিটাস্কিং ষ্টাফ জেনেৰেলৰ কাৰণে এপ্লাই কৰিব বিচাৰে তেন্তে ইয়াতে আপোনালোকৰ ক্লাছ 10 পাছ হ'বলৈ লাগিব। এতিয়া ডমিচাইল চাৰ্টিফিকেটখন বিচৰা হৈছে। কিন্তু যদিহে আপোনালোকে SA তথা সিকিউৰিটি এসিস্টেন্ট আৰু MT তথা মটৰ ট্ৰান্সপৰ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰে তেন্তে ইয়াতে আপোনালোকৰ ড্ৰাইভিং লাইচেন্স বিচৰা হৈছে LMV আৰু ইয়াতে তাৰপিছত ইয়াতে মটৰ মেকানিজমৰ কিছু নলেজ বিচৰা হৈছে। আপোনাৰ সেই নলেজসমূহ থাকিবলৈ লাগিব আৰু এক্সপিৰিয়েঞ্চ থাকিবলৈ লাগিব ড্ৰাইভিঙৰ ক্ষেত্ৰত। তো বন্ধু-বান্ধৱীসকল তাৰপিছত বয়সৰ কথা ক'বলৈ গ'লে ইয়াতে SA আৰু MT পষ্টৰ কাৰণে ইয়াতে 27 বছৰ বিচৰা হৈছে আৰু ইয়াতে MTS জেনেৰেলৰ কাৰণে 18 বছৰৰ পৰা 25 বছৰ বয়সলৈকে বিচৰা হৈছে। যদি আপোনালোকে SC ST হয় তেন্তে আপোনালোকে বা OBC 5 বছৰ এজ ৰিলেক্সন পাই যাব। ইয়াতে SC আৰু ST হ'লে 5 বছৰ এজ ৰিলেক্সন পাই যাব আৰু OBC হ'লে আপোনালোকে 3 বছৰ এজ ৰিলেক্সন পাই যাব।
সো এই পদকেইটাৰ কাৰণে যে অনলাইন এপ্লিকেশ্যন সেয়া 14/10/2023 তাৰিখে আৰম্ভ হৈছে আৰু অন্তিম তাৰিখ দিয়া হৈছে 13/11/2023। তো যথেষ্ট সময় আছে আপোনালোকৰ হাতত। যদি পদকেইটাৰ বাবে এলিজিবল হয় বা ইণ্টাৰেষ্টেড আছে আপোনালোকে এপ্লাই কৰি ল'বলৈ পাৰিব। সো ইয়াতে এক্সামিনেশ্যন ফি দিয়া হৈছে 50 rupees, তাৰপিছত ৰিক্ৰুইটমেণ্ট প্ৰচেছিং চাৰ্জেছ ইয়াতে 450 rupees দিয়া হৈছে। সো ফ্ৰেণ্ড, যদিহে আপোনালোকে পদকেইটাত এপ্লাই কৰে তেন্তে ইয়াতে আপোনালোকৰ টায়াৰ 1ৰ যিখন চিলেবাছ সেই চিলেবাছখন চাব গ'লে ইয়াতে দেখা পোৱা যায় যে ইয়াতে আপোনালোকৰ জেনেৰেল এৱাৰনেছৰ কাৰণে 40 মাৰ্ক দিয়া হৈছে আৰু কোৱান্টিটেটিভ এপ্টিটিউডৰ কাৰণে 20 মাৰ্ক আৰু নামাৰিকেল, এনালাইটিকেল আৰু লজিকেল এবিলিটি আৰু ইয়াতে ৰিজনিঙৰ কাৰণে 20 মাৰ্ক দিয়া হৈছে আৰু ইংলিছ লেংগুৱেজৰ কাৰণে 20 মাৰ্ক। টোটেল ইয়াতে 100 মাৰ্ক দিয়া হৈছে আৰু এতিয়া টাইম দিয়া হৈছে 1 hours। তো তাৰপিছত ইয়াতে টায়াৰ 2 যিটো এছ আৰু এম টি পষ্টৰ কাৰণে ইয়াতে 50 মাৰ্ক দিয়া হৈছে, টাইমটো মেনশ্যন কৰা নাই। তাৰপিছত টায়াৰ 2 যিটো এম টি এছ জেনেৰেলৰ কাৰণে ইয়াতে 50 মাৰ্ক দিয়া যাতে সময় দিয়া হৈছে 1 ঘণ্টা, টোটেল মাৰ্ক দিয়া হৈছে 50। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানতে আছে। যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ লাইক এটা কৰি দিব, ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু যদিহে চেনেলটোলৈ প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে প্লিজ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। লগত থকা যিটো বেল আইকন সেইটো ক্লিক কৰি ৰাখক, যেতিয়া মই এনেধৰণৰ চাকৰি ৰিলেটেড ভিডিঅ'সমূহ আপলোড দিওঁ যাতে সেই ভিডিঅ'সমূহ আপোনালোকে পোনপ্ৰথমে পাব পাৰে। তো বন্ধুসকল, এইখিনিতে কয় যে আপোনালোকে যিকোনো পদত এপ্লাই কৰাৰ আগতে ইয়াৰ যিখন অফিচিয়েল নটিফিকেশ্যন সেইখন নিজে এবাৰ ভালকৈ পঢ়ি মেলি চাই কৰি ল'ব। যদিহে এলিজিবল হয় এপ্লাই কৰি ল'বলৈ পাৰিব। তো ভিডিঅ'টো ডেছক্ৰিপশ্যনত যাব, তাত গৈ মেলি এটা অফিচিয়েল ৱেবছাইট পাব। সেই অফিচিয়েল ৱেবছাইটটোলৈ গৈ যিখন অফিচিয়েল নটিফিকেশ্যন সেইখন নিজে এবাৰ ভালকৈ পঢ়ি মেলি চাই কৰি ল'ব। যদিহে এলিজিবল হয় তাত গৈ মেলি আপোনালোকে এপ্লাই কৰি ল'বলৈও পাৰিব।